নমস্কাৰ, জোনাক এডুকেশ্যনলৈ আপোনালোক সকলোকে স্বাগতম জনালোঁ। অসম চৰকাৰৰ দ্বাৰা আয়োজিত বিভিন্ন গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰ পৰীক্ষাৰ প্ৰস্তুতিৰ সুবিধা হোৱাকৈ আজিৰ এই ভিডিঅ' প্ৰস্তুত কৰিছোঁ। আশা ৰাখিছোঁ ভিডিঅ'টো আপোনালোকে স্কিপ নকৰাকৈ শেষলৈকে চাব, নিশ্চয় উপকৃত হ'ব। আহক পলম নকৰাকৈ ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। ভিডিঅ'টো ষ্টাৰ্ট হোৱাৰ আগতে এটা অনুৰোধ জনালোঁ যাতে আপোনালোকে ভিডিঅ'টো লাইক কৰে আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখে। জ্ঞাতপীঠ বঁটা বিজয়ী প্ৰথম অসমীয়া কোন আছিল? এ যতীন্দ্ৰনাথ দুৱৰা, বি যতীন্দ্ৰনাথ গোস্বামী, চি বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য। শুদ্ধ উত্তৰ বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য। গুৱাহাটী উচ্চ ন্যায়ালয়ৰ প্ৰথম অসমীয়া মুখ্য ন্যায়াধীশ কোন আছিল? এ হলিৰাম ডেকা, বি পাৰ্বতী প্ৰসাদ বৰুৱা, চি ৰঞ্জন গগৈ, ডি ওপৰ এটাও নহয়। শুদ্ধ উত্তৰ হলিৰাম ডেকা। পৰৱৰ্তী প্ৰশ্নলৈ আহিছোঁ। সাহিত্য একাডেমী বঁটা লাভ কৰা প্ৰথম অসমীয়া কোন? বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য, যতীন্দ্ৰনাথ দুৱৰা, চন্দ্ৰকুমাৰ আগৰৱালা, লক্ষীনাথ বেজবৰুৱা। শুদ্ধ উত্তৰ যতীন্দ্ৰনাথ দুৱৰা। নৱগ্ৰহ মন্দিৰ ক'ত অৱস্থিত? নীলাচল পাহাৰ, চিত্ৰাচল পাহাৰ, বৰাইল পৰ্বত, ওপৰৰ এটাও নহয়। শুদ্ধ উত্তৰ চিত্ৰাচল পাহাৰ। পৰৱৰ্তী প্ৰশ্নলৈ আহিছোঁ। উমানন্দ মন্দিৰ ক'ত অৱস্থিত? এ নীলাচল পাহাৰ, বি চিত্ৰাচল পাহাৰ, চি ভস্মাচল পাহাৰ, ডি মণিকূট পাহাৰ। শুদ্ধ উত্তৰ চি ভস্মাচল পাহাৰ। অসমৰ কোনখন ঠাইত মানচেষ্টাৰ অৱ ইষ্ট বোলা হয়? এ যোৰহাট, বি মাজুলী, চি সৰ্থেবাৰী, ডি কাজিৰঙা। শুদ্ধ উত্তৰ মাজুলী। জাতিংগা কোন পাহাৰত অৱস্থিত? এ মণিকূট, বি নীলাচল, চি বৰাইল, ডি চিত্ৰাচল। শুদ্ধ উত্তৰ বৰাইল। অসম বিধানসভাৰ প্ৰথম অধ্যক্ষ কোন আছিল? বসন্ত দাস, ৰঘুনাথ বৰুৱা, হিতেশ্বৰ শইকীয়া, নবীন চন্দ্ৰ বৰদলৈ। শুদ্ধ উত্তৰ বসন্ত দাস। চাহৰ আৱিষ্কাৰ কেতিয়া হৈছিলে? 1853, 1823, 1783, 1727। শুদ্ধ উত্তৰ 1823 চনত। টেলিফোন সেৱা অসমত কেতিয়াৰ পৰা আৰম্ভ হয়? এ 1866, 1853, 1825, 1789। শুদ্ধ উত্তৰ 1866। গুৱাহাটী বিশ্ববিদ্যালয় কেতিয়া প্ৰতিষ্ঠা কৰা হৈছিল? 1948, 1986, 1950, 1949। শুদ্ধ উত্তৰ 1948। কোন চনত অসমীয়া ভাষাই ৰাজ্যিক ভাষা হিচাপে স্বীকৃতি লাভ কৰিছিল? 1962, 1960, 1986। শুদ্ধ উত্তৰ 1960 চনত। অসমীয়া ভাষাৰ ৱাল্টাৰ স্কট বুলি কাক কোৱা হয়? এ ৰজনীকান্ত বৰদলৈ, লক্ষীনাথ বেজবৰুৱা, লীলা গগৈ, শ্ৰী শ্ৰী শংকৰদেৱ। শুদ্ধ উত্তৰ ৰজনীকান্ত বৰদলৈক উপন্যাসখন সম্ৰাট বুলি কোৱা হয়। প্ৰথম অসমীয়া দৈনিক বাতৰি কাকতখনৰ নাম কি? অৰুণোদয়, জোনাকী, দৈনিক বাতৰি, ওপৰৰ এটাও নহয়। শুদ্ধ উত্তৰ দৈনিক বাতৰি। মহাভৈৰৱ মন্দিৰ ক'ত অৱস্থিত? এ তেজপুৰ, বি গুৱাহাটী, চি দৰং, ডি তিনিচুকীয়া। শুদ্ধ উত্তৰ তেজপুৰ। বেংমৰা কোন জিলাৰ প্ৰাচীন নাম? এ ডিব্ৰুগড়, বি তিনিচুকীয়া, চি শিৱসাগৰ, ডি কামৰূপ। শুদ্ধ উত্তৰ তিনিচুকীয়া। স্বাধীনতা আন্দোলনৰ অসমৰ প্ৰথম শ্বহীদ কোন আছিল? কুশল কোঁৱৰ, পিয়লি ফুকন, পিয়লি বৰুৱা, গোমধৰ কোঁৱৰ। শুদ্ধ উত্তৰ গোমধৰ কোঁৱৰ। ইয়াণ্ডাবসন্ধি কেতিয়া হৈছিল? 1826 চনত, 1828 চনত, 1829 চনত, 1830 চনত। শুদ্ধ উত্তৰ 1826। শেহতীয়াকৈ ঘোষণা কৰা অসমৰ জিলা কোনখন? তামোলপুৰ, বিজনী, মাজুলী, নে ওপৰৰ এটাও নহয়। শুদ্ধ উত্তৰ তামোলপুৰ। 23 জানুৱাৰী 2022 জিলা হিচাপে ঘোষণা কৰা হয়। অসমৰ কেইখন বিদেশী ৰাষ্ট্ৰৰ লগত সীমা আছে? অসমৰ দুখন বিদেশী ৰাষ্ট্ৰৰ সৈতে ভূটান সীমা আছে। এখন হৈছে ভূটান আৰু বাংলাদেশ। ইয়াৰ লগতে অসমে 7খন ৰাজ্যৰ সৈতে সীমা ভাগ বতৰা কৰে। অৰুণাচল প্ৰদেশ, নাগালেণ্ড, মণিপুৰ, মিজোৰাম, ত্ৰিপুৰা, মেঘালয়,
এণ্ড ৱেষ্ট বেংগল। ভিডিওটো শেষলৈকে আপোনালোকে ধৈৰ্য সহকাৰে চোৱাৰ বাবে ধন্যবাদ।